কপালত সেন্দুৰৰ এপুতে অলগৰি কপালত সেন্দুৰৰ
আমি অন্যান্য বছৰৰ দৰে এইবেলিও বিহু পৰিৱেশন কৰিম বুলি সাজু হৈছোঁ আৰু বিহুৰ আখৰা চলাই আছোঁ। চতৰে শেষতে টিকি টকাৰ মাতে লগাই মাত কিয় বহাগাহে টিকি টকাৰ মাতে লগাই মাত কিয় বাৰু কুলিয়ে কান্দেহে টিকি টকাৰ মাতে লগাই মাত নাযাওঁ সখী ঘৰলৈ নাখাওঁ সখী চিৰাদৈ বিহু মাৰি থাকিবৰ বিহু মাৰি থাকিবৰ মন। আমি জেং বিহুৰ আখৰা চলাইছোঁ মঞ্চৰ বাবে আপোনালোক সম্পূৰ্ণ সাজু সাজু হৈছোঁ। কিমান দিনৰ পৰা এই আখৰাত ব্যস্ত? এমাহ হ'ল আখৰা চলাই আছোঁ। হয় নমস্কাৰ, মোৰ নাম শ্ৰী দুলুমণি বৈশ্য নাচনী। আমি ইয়াৰে দলটোৰ নাম দলটো ৰাংঢালী জেং বিহু দল যোগীপাৰা।